পরেশ বৰুৱাই অস্ত্ৰ সম্বৰণ কৰিব নেকি আলফা স্বাধীন বিলুপ্ত হ'ব নেকি নিশেষ হৈ যাব নেকি দশক জোৰা সশস্ত্ৰ সংগ্ৰাম আলোচনাৰ মেজত বহিব নেকি সেনাধ্যক্ষ পরেশ বৰুৱা সদ্য সম্পাদিত বড়ো শান্তি চুক্তি আৰু এন ডি এ পি সশস্ত্ৰ সংগঠনৰ শেহতীয়া ভূমিকাই আলফা স্বাধীনৰ ওপৰতো এতিয়া এনে বহু প্ৰশ্নৰ সৃষ্টি কৰিছে স্বাধীন অসমৰ দাবীত ভাৰত ৰাষ্ট্ৰৰ বিৰুদ্ধে দশক দশক ধৰি আপোচহীন সশস্ত্ৰ সংগ্ৰাম চলাই অহা আলফা স্বাধীনৰ মুখ্য সেনাধ্যক্ষ পরেশ বৰুৱাক আলোচনাৰ মেজলৈ অনাৰ বাবে অসম চৰকাৰৰ চোৰাংচোৱা বিভাগে ইতিমধ্যেই তৎপৰতা আৰম্ভ কৰিছে প্ৰশ্ন উঠিছে পরেশ বৰুৱাৰ সৈতে সঘন যোগাযোগত আছে নেকি ডক্টৰ হিমন্ত বিশ্ব শৰ্মা তাৰ যেন ইংগিত পোৱা গ'ল মঙলবাৰে পরেশ বৰুৱাক আলোচনালৈ আহ্বান হিমন্ত বিশ্বৰ স্থায়ী শান্তিৰ বাবে আলফা স্বাধীনলৈ আহ্বান মন্ত্ৰীগৰাকীৰ মঙলবাৰে জনতা ভৱনত আয়োজিত এক সংবাদমেলত পরেশ বৰুৱালৈ এই আহ্বান মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ আপোনালোকৰ জৰিয়তে সংযুক্ত মুক্তি বাহিনী অসমৰ প্ৰধান পরেশ বৰুৱা ডাঙৰীয়াকো অসমৰ বড়ো চুক্তিৰ ঐতিহাসিক পটভূমিৰ পৰিপ্ৰেক্ষিতত অসমক যাতে আমি স্থায়ী শান্তিৰ কিৰণ দেখুৱাব পাৰোঁ মই তেখেতকো আলোচনাৰ মেজলৈ আহিবলৈ মই অনুৰোধ জনাইছোঁ ইফালে বড়ো শান্তি চুক্তিৰ দৰে কেন্দ্ৰীয় চৰকাৰৰ পৰা ন্যায্য প্ৰাপ্তি আদায় কৰিবলৈ আলফা স্বাধীনলৈ আহ্বান জনাইছে একাংশ প্ৰাক্তন আলফা সদস্যই এতিয়া চৰকাৰৰ আহ্বানক্ৰমে পরেশ বৰুৱাই যদি আলোচনাৰ প্ৰতি সঁহাৰি দিয়ে তেন্তে বিনা চৰ্তে হ'বনে আলোচনা আলোচনাৰ মেজত থাকিবনে স্বাধীন অসমৰ প্ৰসংগ নে স্বাধীন অসমৰ প্ৰসংগ এৰি অন্যান্য প্ৰাপ্তিৰ দাবীত কেন্দ্ৰীয় চৰকাৰে আলোচনাৰ মেজলৈ আহিব আলফা স্বাধীন অপেক্ষা মাথো এতিয়া সময়লৈ ভিডিঅ' জাৰ্নেলিষ্ট পংকজৰ সৈতে নয়নজ্যোতি ভূঞাৰ ৰিপৰ্ট প্ৰাগ নিউজ